মণিপুৰত বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ জব্দ ছটা মাৰণাস্ত্ৰ সহ 30 জাই সক্ৰিয় গুলি জব্দ কৰা হৈছে 11টা বিস্ফোৰক সহ বুলেটপ্ৰুফ জেকেট জব্দ কৰিছে আৰক্ষীয়ে থৌবাল বিষ্ণুপুৰ আৰু কাকসিংত চলিছিল এই অভিযান ইম্ফল পূব আৰু ইম্ফল পশ্চিম জিলাতো অভিযান চলিছিল আৰক্ষীৰ মাৰণাস্ত্ৰ সহ দুজন UNLFৰ সদস্যকো গ্ৰেপ্তাৰ কৰিলে অভিযানকাৰী দলটোৱে উগ্ৰপন্থী সদস্যদ্বয়ৰ পৰা 143টা সক্ৰিয় গুলীসহ দুটা পিষ্টল জব্দ কৰা হৈছে ইফালে সুৰাচান্দপুৰৰ পৰা এটা মাৰণাস্ত্ৰসহ 25 জাই সক্ৰিয় গুলী জব্দ কৰিছে অভিযানকাৰী আৰক্ষীৰ দলটোৱে আমি আপোনালোকক জনাইছো চুবুৰীয়া ৰাজ্য মণিপুৰৰ খবৰ মণিপুৰত বৃহৎ পৰিমাণৰ মাৰণাস্ত্ৰ জব্দ কৰা হৈছে ছটা মাৰণাস্ত্ৰসহ 30 জাই সক্ৰিয় গুলী জব্দ কৰিছে 11টা বিস্ফোৰকসহ বুলেটপ্ৰুফ জেকেট জব্দ কৰা হৈছে থৌবাল বিষ্ণুপুৰ আৰু কাকসিঙত চলিছিল এই অভিযান ইম্ফল পূব আৰু ইম্ফল পশ্চিম জিলাতো অভিযান চলিছিল আৰক্ষীৰ মাৰণাস্ত্ৰসহ দুজন UNLFৰ সদস্যকো গ্ৰেপ্তাৰ কৰিছে উগ্ৰপন্থী সদস্যদ্বয়ৰ পৰা 143টা সক্ৰিয় গুলীসহ এটা পিষ্টল জব্দ কৰিছে সুৰাচান্দপুৰৰ পৰা এটা মাৰণাস্ত্ৰসহ 25 জাই সক্ৰিয় গুলী জব্দ কৰিছে